হ্যালো ফ্রেন্ডস, মই দিলদার আৰু আপোনালোকে চাই আছে নাগৰী এণ্টাৰটেইনমেণ্ট। আজি এইটো ভিডিঅ'ত কথা পাতিম হাৰ্ট এটেকৰ বিষয়ে। আপোনালোকে নিশ্চয় শুনিছে বা নিশ্চয় আপোনালোকে দেখিছে বা বহুতে এনেকুৱা নিউজ পাইছে যে হাৰ্ট এটেক হৈছে, অমুক মানুহজন হাৰ্ট এটেক হৈ মৰিছে। কিন্তু ইমানবোৰ নিউজ বা যিমানবোৰ হাৰ্ট এটেকৰ নিউজ শুনিছে তাৰে বেছিভাগ নিউজ বা বেছিভাগ খবৰ বা বেছিভাগ হাৰ্ট এটেক হয় ল'ৰাবোৰৰ বা পুৰুষৰ। কিয়? মানে মহিলাৰ হাৰ্ট এটেক কিয় নহয়? আজিৰ এইটো ভিডিঅ'ত এই বিষয়ে সবিশেষভাৱে আলোচনা কৰিম। তো বেছি দেৰি নকৰি বলক আৰম্ভ কৰোঁ আজিৰ এই ভিডিঅ'। মানে এষাৰ কথা আছে যে ছোৱালীবিলাক বা মহিলাবিলাকে কথা নিজৰ পেটৰ ভিতৰত বা গোপনভাৱে ৰাখিব নোৱাৰে। মানে কোনোবা এজনী ছোৱালীক বা কোনোবা এগৰাকী মহিলাক আপুনি কিবা এটা কথা কৈছে আৰু কথাটো তাই মনৰ ভিতৰত নাৰাখে, মানে কেনেবাকৈ বা কিবা প্ৰকাৰে বেলেগ এজনক কৈ দিব। মানে যদি আপুনি আপোনাৰ গাৰ্লফ্ৰেণ্ডক, চৰি ছিংগল ল'ৰাবোৰ বেয়া নাপাবা কিন্তু কথাটো ক'বলগীয়া, মানে কোনোবা এজনী ছোৱালীক বা আপোনাৰ গাৰ্লফ্ৰেণ্ডক আপুনি কথা এষাৰ কৈছে যে এইটো কথা কাকো নক'বা, সেই কথাটো ছোৱালীজনীয়ে মনে মনে বা আপোনাৰ গাৰ্লফ্ৰেণ্ডে মনে মনে ৰাখিব নোৱাৰে। সেই কথাটো তাইৰ বেষ্ট ফ্ৰেণ্ড বা কোনোবা এজনী ছোৱালীক হ'লেও কৈ দিব, কাৰণ এইটো ছোৱালীবিলাকৰ এটা কেৰেক্টাৰিষ্টিক্স। মানে এভাৰেজ হিচাপত চাবলৈ গ'লে ছোৱালীবিলাকে বা মহিলাবিলাকে এটা গোপন কথা বা যিকোনো কথা এটা ছিক্ৰেটভাৱে মাত্ৰ 48 hours ৰাখিব পাৰে, তাৰপিছতে মানে কথাবোৰ ফাদিল কৰি দিয়ে বা বেলেগক কৈ দিয়ে। কিন্তু ল'ৰাবিলাকে কোনো এটা কথা গোটেই জীৱন নিজৰ মনৰ মাজতে বা নিজৰ ভিতৰতে বহুত বেছি পৰিমাণে ৰাখিব পাৰে, আৰু তাৰ কাৰণটো হ'ল তেওঁলোকে হাৰ্ট এটেকৰ এটা মেইন কাৰণ। কাৰণ কিবা এটা কথা, কিবা এটা দুখ বা কিবা এটা দুখৰ কাহিনী বহুদিনলৈকে নিজৰ মনটোৰ ভিতৰতে ৰাখিব পাৰে, মানে নিজৰ দুখ কষ্ট কাৰো লগত শ্বেয়াৰ নকৰি নিজৰ মনৰ ভিতৰতে হেঁচা মাৰি ধৰি ৰাখিব পাৰে। মানে বহুত কষ্ট হৈছে, বহুত দুখ হৈছে, কাৰো লগত শ্বেয়াৰ নকৰি মনৰ ভিতৰত ৰাখি দিয়ে, আৰু সেইবিলাক এটা সময়ত বহুত বেছি পৰিমাণে আঘাত কৰে আৰু যাৰ কাৰণে মানুহবিলাক হাৰ্ট এটেক হৈ যায়। আৰু এইটো কাৰণে কোৱা হয় যে আপোনাৰ দুখ বা কষ্টবোৰ বা আপোনাৰ মনৰ ভিতৰত যিবিলাক কথা আছে সেইবিলাক কথা যদি আপুনি বেলেগৰ লগত শ্বেয়াৰ কৰে বা কোনোবা এজন মানুহৰ লগত শ্বেয়াৰ কৰে তেতিয়াহ'লে আপোনাৰ মনটো পাতল হয়, এইটো কাৰণেই কোৱা হয়। গতিকে যিমান সম্ভৱ আপোনাৰ মনৰ ভিতৰত যিমানবোৰ কথা আছে, মানে যিমানবোৰ দুখৰ কথা আছে সেইবিলাক যাৰ লগত পাৰে, মানে যাৰ লগত পাৰে সেইবিলাক মানুহৰ লগত শ্বেয়াৰ কৰক। আৰু এনেকুৱা কথা নহয় যে আপুনি সকলোবোৰ কথা সবৰে লগত শ্বেয়াৰ কৰক, এইটো ক'ব নিবিচাৰিম। কাৰণ এনেকুৱা ধৰণৰ কথা বা আপোনাৰ সকলোবোৰ কথা যদি বেলেগৰ লগত শ্বেয়াৰ কৰি দিয়ে তাতো বিপদ আহিব পাৰে। কিন্তু হাৰ্ট এটেক হোৱাৰ এটা মেইন কাৰণ হ'ল এইটোৱে, মানে মনৰ ভিতৰত থকা বহুত কষ্ট, যিবিলাক কষ্ট আছে বহুত কষ্ট লুকুৱাই ৰখাৰ কাৰণে মানুহবিলাকৰ হাৰ্ট এটেক বেছি হয়। আৰু ছোৱালীবিলাকে কথাবোৰ লুকুৱাই ৰাখিব নোৱাৰে কিন্তু ল'ৰাবিলাকে পাৰে, আৰু তাৰ কাৰণে ল'ৰাবিলাকৰ বহুত বেছি হাৰ্ট এটেক হয়। এটা কথা ভালকৈ লক্ষ্য কৰিব যে ধনী ধনী মানুহ বা যিবিলাক ছাকচেছ মানুহ সেইবিলাক মানুহৰ হাৰ্ট এটেক হয়। কাৰণ সেইবিলাক মানুহ, মানে যিমানবোৰ মানুহ ছাকচেছ হৈছে সেই মানুহবিলাকৰ যদি আপোনালোকে অতীতটো চাই বা গোটেই লাইফটো চাই তেওঁলোকে বহুত কষ্ট কৰিছে। মানে ছাকচেছ হ'বলৈ হ'লে তাত কোনো শ্বৰ্টকাট নাই, তাত কষ্ট কৰিব লাগিব, আৰু সেই মানুহবিলাকে বহুত বেছি কষ্ট কৰে, আৰু কষ্ট কৰাৰ কাৰণে তেওঁলোকৰ ভিতৰত বহুত দুখ কষ্ট সোমাই থাকে। আৰু যিটো সময়ত তেওঁলোক ধনী হৈ যায় বা বহুত বেছি টকা পইচা পাই যায় তেওঁলোকে সেই আগৰ কষ্টবোৰ কেৱল নিজৰ মনটোৰ মাজতে হেঁচা মাৰি ধৰি ৰাখিব লাগে, সেইবিলাক কথা কাৰো লগত শ্বেয়াৰ কৰিব নোৱাৰে। কিন্তু সেইকাৰণে আৰু সেইটো কাৰণতে একচুৱেলি মানুহবিলাকে বেছিকৈ হাৰ্ট এটেক হয়। গতিকে মই ভাবোঁ বা নিশ্চয় আপোনাৰ মাজত যদি তেনেকুৱা ধৰণৰ কথা আছে, ল'ৰাবিলাকৰ মনত নিশ্চয় এনেকুৱা ধৰণৰ বহুত কথা আছে, বহুত দুখ বা বহুত কষ্টৰ কাহিনী আছে যিবিলাক কষ্টৰ কাহিনী কাৰো লগত শ্বেয়াৰ নকৰে, গতিকে সেইবিলাক যিমান সম্ভৱ বা যাৰ লগত সম্ভৱ তাৰ লগত শ্বেয়াৰ কৰক। কিন্তু ছোৱালীবিলাকৰ লগত নকৰিব প্লিজ হা, কাৰণ ছোৱালীবিলাকে সেই কথাবিলাক আপোনাৰ ছিক্ৰেট ৰাখিব নোৱাৰে। আৰু এইটো ভিডিঅ' চোৱাৰ পিছত হয়তো বহুত ছোৱালীয়ে বেয়া পাব, কিন্তু এভাৰেজ হিচাপে মাত্ৰ 48 hours ছোৱালীবিলাক এটা কথা গোপনভাৱে ৰাখিব পাৰে, কিন্তু ল'ৰাবিলাকে গোটেই আজীৱন গোপনভাৱে ৰাখিব পাৰে। গতিকে এই ভিডিঅ'টোত কি ক'ব বিচাৰিছোঁ নিশ্চয় আপোনালোকে বুজিব পাৰিছে যে ল'ৰাবিলাকৰ কিয় হাৰ্ট এটেক হয়, ছোৱালীবিলাকৰ কিয় হাৰ্ট এটেক নহয়। যদি ভিডিঅ'টো ভাল লাগে তেতিয়াহ'লে প্লিজ এটা লাইক কৰি নাপাৰিব, আৰু আপুনি কিভাবে আপোনাৰ ক্ষেত্ৰত এনেকুৱা হৈছে নেকি, ল'ৰা হওক ছোৱালী হওক, ছোৱালীবিলাকে বেয়া পালে উপায় নাই, প্লিজ কমেণ্টত জনাওক তোমালোকে যে তোমালোকে কি ভাবা, সবেই আপোনালোকে কি ভাবে কথাবোৰ কমেণ্টত জনাওক। আৰু এই ভিডিঅ'টো সকলোলৈ শ্বেয়াৰ কৰি দিয়ক, জাষ্ট এটা ফেক্ট, যিবিলাক ফেক্ট মানে বাস্তৱ ক্ষেত্ৰত হয় আৰু এটা চাইণ্টিফিকেলি ফেক্ট মই আপোনালোকক জনাবলৈ চেষ্টা কৰিলোঁ। আৰু যদি আপুনি এনেকুৱা ধৰণৰ ফেক্ট আৰু এনেকুৱা ধৰণৰ ভিডিঅ'বিলাক চাই থাকিব বিচাৰে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি নাপাৰিব। টিল দেন, টাটা, বাই।